অসমীয়া কবিতা কবি সৈয়দ আব্দুল মালিক। কবিতাৰ শিৰোনাম মই অসমীয়া, আবৃত্তি হাফিজুৰ ৰহমান ভূঞা। সুদূৰ পশ্চিমেৰী এৰি থৈ স্বৰ্ণপুৰী ৰাজন্তপুৰ, বিজয় সপোন দেখি আহিলো যিদিনা উজনি সোঁতত মেলি ভটিয়নি ভোৰ। বিজয়ৰ তীখালৈ গৌৰৱ কৰি অভিমান, লুইত পাৰত গালো দীপ্ত উচ্ছ্বাসত আপোনাৰ বিজয়ৰ গান। ভৰি দিলো অসমৰ সেউজীয়া দুবৰি বনত সেইদিনা, যিদিনা অসমৰাজ অসমৰ সিংহ আসনত বতাহতোৰে অসমৰ পতাকা স্বাধীন। প্ৰান্তে প্ৰান্তে বাজে মাথো গৌৰৱৰ বিজয়ৰ মুক্তিগীত বিৰামবিহীন। সেইদিনা অসমত বিচাৰিলো আপোনাৰ বল, মোগলৰ বিজয় শকতি দেখুৱাম অসমক বিশ্বজয়ী মোগলৰ অনিৰুদ্ধ গতি। অসম মজিয়াত মুছলিমৰ মুক্তৰাজ কৰিম থাপনা, অসম আমাৰ হ'ব কামৰূপ হ'ব মোগলৰ, কায়মনে কৰিলো কামনা। যিদিনা নামিলো আহি অসমৰ সমৰথলীত, মীনা কৰা বনৰ বুকুত অসমৰ হেংদান জিলিকিল দুপৰৰ পূৰ্ণ আলোকত। পুৰুষ তিৰোতাহী স্বদেশৰ স্বাধীনতা হেতু থিয় দিলে ৰণ প্ৰাংগণত। ৰণচণ্ডী মূৰ্তি ধৰি স্বাধীন পুৰুষ নাৰী বুকু পাতি নামিল ৰণত। কতনো লোকাল বল ৰাজপুত জয়ী মোগলৰ সবল বাহুৰ অসমৰ সমৰথলীত। কৰ অতপালে বল অসমৰ সেনানীয়ে শুকান সান্ধ আৰু পানী আজলিত। বিজয়ী অসমে গালে অসমৰ স্বাধীনতা গান, বিজয়ৰ গৌৰৱ আৰতি। মোগলে এবাৰ পালে শকতে নৱ পৰিচয়, দেশ প্ৰাণ মুক্ত প্ৰাণ অসমৰ স্বদেশ ভকতি। পৰাজিত মোগলৰ সেইদিনা পৰিল চকুত অসমৰ বিনন্দীয়া ৰূপ। ভক্তি প্ৰেম সৌন্দৰ্যৰ খনি কাণত পৰিল আহি মুক্ত প্ৰাণ অসমৰ উচ্ছ্বসিত সংগীতৰ সুমধুৰ ধ্বনি। মোগলেই উভতি চালে এয়েই অসম, চৌদিশে ধূসৰ পাহাৰ, প্ৰতিটো বনৰ পাত জাংফাই মীনা কৰা ৰূপ জাতিষ্কাৰ। দুবৰিৰ পাতে পাতে মুকুতাৰ থোপা, গছকত ভাগে মৰকত, হাতীৰ দাঁতেৰে কৰে খৰমৰ চোলা, ভৰি দুয়ে পোৱালৰ ভৰা দলঙত। বাঘ নখ পিন্ধে খাৰু ভৰিৰ আঙুঠি, মহ শিং পেঁপাতি বজায়। হাঁহ কণী চাউলেৰে অসমৰ স্বৰ্গদেৱে দেউল সজায়। নদীৰ বালিত ভৰা সোণ চেকৰীয়া গুৰি হয় গছকত ভাগি। পুঠিয়ে কাণত পিন্ধে সোণৰ থুৰীয়া, ভেকুলীয়ে ফুট লৈ সজাই সুৱাগি। নিষ্কৰ্মা দুধৰ দলে বান্ধে ৰাজালি, বাৰটি সাগৰ খানি ৰচে বননিত ৰংঘৰ কাৰেংঘৰ দীপ্ত স্বৰ্গপুৰী। সোণৰ অসম ইজে হীৰামণি মৰকত ধূলিত বাগৰে। মাটিৰ চৰুত জুখি সোণ চৰু ৰূপ চৰু দিয়ে ঘৰে ঘৰে। মুখৰ মাথত সৰে মৰমৰ মৌ, গীত শুনি শিল পমি যায়। এই অসম দেশ জগতত আৰু এনেকুৱা অসম দেশ এনেকুৱা ৰূপেৰে নাই কতো। মোগল দূৰণিৰ বিদেশী মোগল অসমত যেতিয়া দেখিলে সৰগৰ ৰূপ বিনন্দীয়া। অসমত বন্দী হল অসমৰ ৰূপমুগ্ধ, দূৰৰ মোগল আহি হল অসমীয়া।
আহোম আমাৰ ৰজা, সেই দিন ধৰি মোৰ দেশ এই কামৰূপ। অসমৰ হকে যুঁজি অসমৰ হকে মৰো, জ্বলি ইয়াতে শেষ হ'ব জীৱনৰ ধূপ।